itu anaknya. Aji kau tu teacher anaknya. Anak kau tu teacher. Kisah apa? Gari. Gari saya apa? Full go saya apa anaknya? Anak full go saya apa? Tumis saya tengah mau kapur kini rodu. Hello everyone. Assalamualaikum. Good morning. So, my dear Atibaratiba Badator Shadow Tahisu, Anar Ketaman Kapur Tudisu, Satupura Road, Aigose. So, our first day, Tar Kapukini Kajaba, Aru Ajizam Ghorot. So, Ahilu Aru Bada Bona Se Pitha, the Hambaru Popular, Aru Gosu Belum Tudisana, Selogot, the Hasue, so Taya Se Hule, Belum Tayat Mudahisu. আমি তলত যাঙ্গই ন চা খোৱা নাই তেলকে এতিয়া গোপালা চা এইটো পিঠা বনাই আছে বাইদাই আৰু এইটো পিঠাটো খাই পেলাই বহুত ভাল লাগিছে মোৰ আৰু গৰম গৰম খাইছিলোঁ সব বহুত বেছি ভাল লাগিছে আৰু মায়ে মায়ে যদি বনাই তেতিয়া মায়ে ভিতৰত মিঠাইটো এনেকৈ দি দিয়ে কিন্তু বাইদাই মিঠাইটো পূৰা মিক্স কৰি দিছে চ' বহুত ভাল লাগিছে Rizwana Gol Goy,
আৰু আনিশা যোৱা কালিয়ে গুচি গ'ল আৰু এতিয়া ৰিজনা গ'লগৈ এতিয়া আমি অকলে আছো আৰু আমি আবেলি যামগৈ তো মই এতিয়া মোৰ কাপোৰ চাপোৰ অলপ চলপ ভাঁজ কৰি পেলাই থৈ দিওঁ যাতে আবেলি দেৰি নহয় আজি শনিবাৰ হয় তো আমি সোনকালে যামগৈ ন মানে এই দুদিন চৰ্দি একো প্ৰব্লেম হোৱা নাই বাট আজি অলপ চৰ্দি চৰ্দি লাগি আছে আজি যামগৈ আজি অলপ চৰ্দি চৰ্দি লাগি আছে আনাই টোপনি যাব তো নাই তেতিয়া টোপনি লং ধৰ এইফালে বাইটাই ৰান্ধা বঢ়া ষ্টাৰ্ট কৰি দিছে আৰু আনাই টোপনি গ'ল চ' হোৱাইট ইছ্যু টাইপ উঠি গৈছে আৰু এইটো ডিঙিত লগাই দিছোঁ লালটি পৰি আছে কাপোৰটো ভিজাই পেলাইছিল চ' এনেকৈ লগাই দিছোঁ ন হেল্ল' এভৰি ওৱান গুড ইভিনিং চ' আবেলি হৈ গৈছে আৰু মই ৰেডি হৈ গৈছোঁ আজি যামগৈ এতিয়া ঘৰত আনা শুই আছিল উঠি গৈছে তাইক উঠাবই আহিছিলোঁ বহুত টাইম হৈ গৈছে আজি শনিবাৰ হয় দেৰি হৈ যাব চ' ভাবিলোঁ অ' কি হ'ল নাই কথা পাতি আছোঁ আমাৰ দেৰি হৈ যাব আনাৰ টোপনি কৈ থাকিলে চ' এতিয়া উঠি গৈছে মই আনাৰ ফটাফট কাপোৰখিনি চেঞ্জ কৰি দিওঁ আৰু পিছত যাম ঘৰত এইটো কাপোৰ পিন্ধিলে আৰু কান্দি গুটি এটাই গৈছে এইটো চকু পানী এইটো কিমানকৈ চকু পানী ওলাইছে ন এইটো কাপোৰ চেঞ্জ কৰিছোঁ যেন পূৰা কান্দি আছে হ'ব তে মই পিছত কথা পাতি আছোঁ জাষ্ট আমি ঘৰ আহি পালোহি আৰু এইটো ব্লগ ইয়াতে এণ্ড কৰিলোঁ চ' মই ফটাফট কাপোৰ চাপোৰ চেঞ্জ কৰোঁ আৰু আনাই তুমি টোপনিৰ পৰা উঠাই লৈছিলোঁ একো খোৱা হোৱা নাই তাৰ চ' মই আনাই খোৱাম এইটো ব্লগ ইয়াতে এণ্ড কৰিলোঁ যদি মোৰ ভিডিঅ'বোৰ ভাল লাগে তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে চ' বাই